এটা অভিশপ্ত নিশা পৰি আছিল তেতিয়া মুখলধাৰ বৰষুণ। সেইদিনা আছিল আকৌ এজন চিকিৎসকৰ জন্মদিন। জন্মদিনৰ পাৰ্টি ৰাখিছিল এখন দূৰৈৰ ৰেষ্টুৰেণ্টত। লগত আছিল আকৌ বহুকেইজন বন্ধু। জন্মদিনৰ পাৰ্টি শেষ কৰি শনিবাৰেই দুই চিকিৎসকসহ তিনিগৰাকী ব্যক্তি উভতিল ঘৰলৈ। ঘৰলৈ অহাৰ পথতেই ধাৰাসাৰ বৰষুণ আৰু মাজে মাজে বিজুলীৰ চমক। পথৰ চৌদিশে কেৱল পানী আৰু পানী। মুহূৰ্ততে শেষ হৈ পৰিল সকলোবোৰ। সেইদিনা ডক্টৰ অদ্বৈতৰ জন্মদিন আছিল আৰু জন্মদিন উপলক্ষেই কেইজনমান বন্ধুৰ সৈতে অদ্বৈতে আয়োজন কৰিছিল জন্মদিনৰ পাৰ্টি। জন্মদিনৰ পাৰ্টি শেষ কৰি নিশাই দুই চিকিৎসক বন্ধুসহ তিনিজন ব্যক্তি ৰাওনা হৈছিল নিজ গৃহ অভিমুখে। কেৰেলাৰ কোচিৰ পৰা নিজ গৃহলৈ উভতি অহাৰ পথতেই বৰষুণৰ বাবে নিৰ্দিষ্ট পথ বিচাৰি নোপোৱাত ডক্টৰ অদ্বৈতে অন কৰি ল'লে গুগল মেপছ। গুগল মেপৰ পথ নিৰ্দেশনা অনুসৰিয়েই গাড়ী আগবাঢ়িল গন্তব্যস্থান অভিমুখে। কিছু দূৰ পথ অতিক্ৰম কৰাৰ পাছতেই চৌদিশে দেখিলে কেৱল পানী আৰু পানী। সেই সময়ত গুগল মেপে যোনফালে চিকিৎসকক পথ দেখুৱাই লৈ গ'ল সেইফালে আগবাঢ়িল তেওঁলোকৰ বাহনখন। কিন্তু গুগল মেপে দেখুওৱা সেই নিৰ্দেশনা আছিল অতিকৈ ভয় লগা। কিছুদূৰ আগবাঢ়ি যোৱাৰ পাছতেই মুহূৰ্ততে যেন সকলো শেষ হৈ গ'ল। পথ বুলি আগবাঢ়ি যোৱা গাড়ীখন সোমাই পৰিল হঠাতে এখন নৈত। শনিবাৰে 29 সংখ্যক জন্মদিন পালন কৰি ঘৰলৈ উভতাৰ পথতেই গুগল মেপৰ ভুল নিৰ্দেশনাত অকালতে মৃত্যু সাৱটি ল'লে ডক্টৰ অদ্বৈত আৰু তেওঁৰ বন্ধু আজমলে। ইফালে আন 3 লোকৰ অৱস্থা অতি গুৰুতৰ বুলি জানিব পৰা গৈছে। গুগল মেপ চাই আগবঢ়া বাহনখন মুহূৰ্ততে হৈ পৰিল শেষ। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।